নমস্কার সকলকে আমার ইউটিউব চ্যানেললৈ স্বাগতম জানাইছো। আজি আমি গুৱাহাটী ইউনিভার্সিটি বিএডৰ কমন এন্ট্রেন্স টেস্ট সিইটি 2019ৰ বিষয়ে আলোচনা কৰিবলৈ ভিডিওটো প্রস্তুত কৰিছো। ইয়াত আমি সিলেবাছ লগতে এক্সাম সেন্টার আৰু অনলাইন এপ্লিকেশন কিমান তাৰিখলৈকে হ'ব এই সন্দৰ্ভত আমি এই ভিডিওটি প্রস্তুত কৰিছো। গতিকে যদি আপোনালোকে মোৰ চেনেলটোত নতুন তেনেহলে চেনেলটো সাবস্ক্রাইব কৰি ল'ব, এনে ধৰণৰ যিকোনো ভিডিও পাবৰ বাবে আৰু লগতে বেল আইকনটো প্রেস কৰিব আৰু ভিডিওটো যদি ভাল পাইছে তেনেহলে লাইক এটা নিশ্চয়কৈ কৰিব। আহক আজি ভিডিওটো আৰম্ভ কৰোঁ। আপোনালোকে যদি বিএড কৰিব বিচাৰিছে তেনেহলে আপোনালোকৰ কোৱালিফিকেশ্যন হ'ব লাগিব বিএ বা বিএসসিত 50% মাৰ্কছ বা এমএ বা এমকম বা এমএসসি যিয়ে হওক 50% মাৰ্কছ লাগিব। যদিহে এছচি এছটি ওবিসি বা পিডব্লিউডি কেণ্ডিডেট হয় তেতিয়াহ'লে তেওঁলোকৰ 45% মাৰ্কছ থাকিলেও হ'ব। এই বিএড এণ্ট্ৰেন্সত টোটেল 100টা কুৱেশ্যন থাকিব, কুৱেশ্যনৰ সংখ্যা হৈছে 100টা। আৰু ডিউৰেশ্যন অফ এক্সামিনেশ্যন, এক্সামিনেশ্যনৰ সময়টো হ'ব 2 ঘণ্টা 30 মিনিট, অৰ্থাৎ 2.5 ঘণ্টা এক্সাম হ'ব। অনলাইন এপ্লিকেশ্যন 24 তাৰিখৰ পৰা চলি আছে, জুনৰ 24 তাৰিখৰ পৰা, আজি হৈছে জুনৰ 26 তাৰিখ, আৰু ইয়াৰ লাষ্ট ডেট হৈছে 4/7/2019, অৰ্থাৎ জুলাই 4 তাৰিখলৈকে অনলাইন এপ্লিকেশ্যন চলি থাকিব। এডমিট কাৰ্ডসমূহ আপোনালোকে 12 তাৰিখৰ পৰা পাব 15 তাৰিখৰ ভিতৰত, আৰু ইয়াৰ এক্সামিনেশ্যনটো হ'ব 18 তাৰিখে, 18 জুলাই তাৰিখে হ'ব 11 বজাৰ পৰা 1:30 বজালৈকে, আৰু এনচাৰ কিসমূহ আপোনালোকে 19 তাৰিখে পাই যাব। আৰু এনচাৰ কি আকৌ আপোনালোকে যদি কিবা এনচাৰ কিত কিবা ভুল থাকে, কোনোবাই ভুল শুদ্ধ যদি দিয়ে তেতিয়া আকৌ 21 তাৰিখে ফাইনেল যিখন এনচাৰ কি সেইখন আপলোড হ'ব, আৰু মেৰিট লিষ্ট আপোনালোকে পাব 23 তাৰিখে। এতিয়া আহোঁ চিলেবাছৰ সন্দৰ্ভত। চিলেবাছত ইয়াত 4টা ছেকশ্যন দিয়া আছে। ফাৰ্ষ্ট ছেকশ্যনত আহিব জেনেৰেল ইংলিছ, ভকেবুলাৰী আহিব, টেন্স আহিব, ভইচ আহিব, নেৰেশ্যন, প্ৰিপজিশ্যন, কাৰেক্ট অফ চেণ্টেন্স অৰ্থাৎ বাক্য শুধৰণি কৰিবলৈ আহিব, আৰু কম্প্ৰিহেনশ্যন আহিব। ইয়াত টোটেল 120 মাৰ্ক আহিব, 120 মাৰ্ক প্ৰতিটো কুৱেশ্যনত 4 মাৰ্কছকৈ থাকিব। গতিকে ইয়াত 30টা কুৱেশ্যন আহিব, জেনেৰেল ইংলিছৰ পৰা 30টা কুৱেশ্যন আহিব। যদি আপোনালোকৰ কুৱেশ্যনসমূহৰ প্ৰয়োজন হয় তেনেহ'লে কমেণ্ট কৰিব, আমি এই কুৱেশ্যনসমূহৰ বিষয়েও আলোচনা কৰিম। তাৰপিছত আহিব জেনেৰেল নলেজ। জেনেৰেল নলেজত ইণ্ডিয়ান হিষ্ট্ৰী থাকিব, ইণ্ডিয়ান পলিটি, জেনেৰেল ছায়েন্স আৰু কাৰেণ্ট এফেয়াৰ্ছৰ ওপৰত আহিব। ইয়াত 120 মাৰ্কছ থাকিব, কুৱেশ্যন ইয়াতো 30টা থাকিব। তাৰপিছত আহিব ৰিজনিং আৰু নিউমেৰিকেল এবিলিটি, ইয়াত আহিব 120 মাৰ্কছ, ইয়াতো 30টা কুৱেশ্যন থাকিব। আৰু আহিব কাৰেণ্ট ইণ্ডিয়ান এডুকেশ্যন ছিষ্টেমৰ ওপৰত কিছুমান কুৱেশ্যন আহিব, ৰাষ্ট্ৰীয় মাধ্যমিক শিক্ষা অভিযানৰ সন্দৰ্ভতো আহিব, আৰু এছ এছ এ অৰ্থাৎ সৰ্বশিক্ষা অভিযানৰ ওপৰত আহিব, ৰাইট টু এডুকেশ্যনৰ সন্দৰ্ভতো আহিব। এই সন্দৰ্ভত 10টা কুৱেশ্যন আহিব, প্ৰতিটো কুৱেশ্যনত 4 মাৰ্ককৈ থাকিব, মুঠ 40 মাৰ্ক আহিব। ইয়াৰ এক্সাম চেণ্টাৰ সন্দৰ্ভত আমি আলোচনা কৰিছোঁ। এক্সাম চেণ্টাৰবিলাক ইয়াত দি দিছে গুৱাহাটীত হ'ব, নগাঁও, নলবাৰী, বৰপেটা, ধুবুৰী, মংগলদৈ, গোৱালপাৰা, তেজপুৰ, যোৰহাট আৰু নৰ্থ লখিমপুৰত আপোনালোকে এক্সামবিলাক দিব পাৰিব। ইয়াত দি দিছে যে অল কুৱেশ্যন, গোটেই কুৱেশ্যনখিনি এম চি কিউ টাইপ কুৱেশ্যন আহিব, অৰ্থাৎ মাল্টিপুল চইচ কুৱেশ্যন। প্ৰতিটো কুৱেশ্যনৰ 4টাকৈ উত্তৰ দিয়া থাকিব, শুদ্ধ উত্তৰটো আপোনালোকে বাছিব লাগিব। আৰু গোটেই কুৱেশ্যনখিনি ৱেমাৰচিট হ'ব, ৱেমাৰচিটত আহিব। প্ৰতিটো কুৱেশ্যনৰ বাবে মই আগতে উল্লেখ কৰিছোঁ যে 4 মাৰ্কছকৈ থাকিব, কিন্তু এটা কথা মনত ৰাখিব লাগিব, ইয়াত যদি আপোনালোকে ভুল উত্তৰ দিয়ে তেতিয়া কিন্তু -1 হ'ব, নম্বৰ 1 নম্বৰকৈ কটা খাব। আৰু যদিহে আপুনি এনচাৰ নিদিয়ে, এনচাৰ নিদিয়াকৈ ৰাখে তেতিয়া কিন্তু আপোনাৰ নম্বৰ কাট নাখায়, তাক কোনো মাৰ্কিং কৰা নহ'ব, অৰ্থাৎ নিগেটিভ মাৰ্ক তেতিয়া আপুনি নাপায়। আৰু মেৰিট লিষ্ট সন্দৰ্ভত আৰু বিভিন্ন কথা সন্দৰ্ভত যদি আপোনালোকৰ জানিবলগীয়া থাকে, আৰু যদি এই আপোনালোকে এক্সামত আহিবলগীয়া কুৱেশ্যন সন্দৰ্ভত যদি আপোনালোকে আলোচনা কৰিব লাগে বা ভিডিঅ' আগবঢ়াব লাগে তেনেহ'লে মই আপোনালোকলৈ ভিডিঅ' আগবঢ়াম, আপোনালোকে কমেণ্ট কৰি জনাব। আজিলৈ ইমানেই, ধন্যবাদ।